নমস্কার, মই অস্মিতা ভূঞা আৰু এই মুহূৰ্তত দিব লৈছোঁ সমূহ দৰ্শকক এটা বিশেষ খবৰ। অৰ্মিক্স মিডিয়াৰ তৰফৰ পৰা এক সমীক্ষা চলিছিল আৰু যি সমীক্ষাত দেশৰ আটাইতকৈ জনপ্ৰিয় মুখ্যমন্ত্ৰী হিচাপে স্বীকৃতি পালে ৰাজ্যৰ মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই। দেশৰ আটাইকেইখন ৰাজ্যৰ মুখ্যমন্ত্ৰীক চেৰ পেলাই যোগী আদিত্যনাথ আৰু মমতা বেনাৰ্জীকো চেৰ পেলাই শীৰ্ষত আহিল ৰাজ্যৰ মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মা। পিছে কিমান ৰেটিঙত আগবাঢ়িল হিমন্ত বিশ্ব শৰ্মাই সন্দৰ্ভত জনাই গৈছোঁ সমুদৰ্শকক। অৰ্মেক্স মিডিয়াৰ সমীক্ষাত দেশৰ আটাইতকৈ জনপ্ৰিয় মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মা। সকলো মুখ্যমন্ত্ৰীক পিছ পেলাই শীৰ্ষত ডক্টৰ হিমন্ত বিশ্ব শৰ্মা। যোগী আদিত্যনাথক চেৰ পেলালে ৰাজ্যৰ মুখ্যমন্ত্ৰীগৰাকীয়ে। আনহাতে ৰেটিং পইণ্ট 70 লাভ কৰে মুখ্যমন্ত্ৰীগৰাকীয়ে। ৰাজ্যৰ মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই 70% ৰেটিং পইণ্টেৰে শীৰ্ষত থাকিল অৰ্মেক্স মিডিয়াৰ সমীক্ষাত। আনহাতে দ্বিতীয় স্থান দখল কৰিছে যোগী আদিত্যনাথে, যে তেখেতৰ ৰেটিং হৈছে 64 পইণ্টেৰে দ্বিতীয় স্থান দখল কৰিছে যোগী আদিত্যনাথে। আনহাতে তৃতীয় স্থানত আছে মমতা বেনাৰ্জী, আৰু মমতা বেনাৰ্জীয়ে 63 পইণ্ট ৰেটিং পইণ্টেৰে তৃতীয় স্থান দখল কৰিছে অৰ্মেক্স মিডিয়াৰ সমীক্ষাত। দেখা গ'ল দেশৰ আটাইতকৈ জনপ্ৰিয় মুখ্যমন্ত্ৰী হিচাপে 70% ৰেটিং পইণ্ট লাভ কৰে ৰাজ্যৰ মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই। ৰাজ্যৰ বাবে খুব ভাল খবৰ, ৰাজ্যৰ মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মা আগবাঢ়িল সকলোকে চেৰ পেলাই। দেশৰ আটাইকেইখন ৰাজ্যৰ মুখ্যমন্ত্ৰীক চেৰ পেলাই শীৰ্ষত থাকিল ৰাজ্যৰ মুখ্যমন্ত্ৰীগৰাকী, আৰু 70% ৰেটিং পইণ্ট লাভ কৰিবলৈ সক্ষম হ'ল মুখ্যমন্ত্ৰীগৰাকী। আৰু লগতে দ্বিতীয় স্থানত থাকিল 64 পইণ্ট ৰেটিং পইণ্টেৰে যোগী আদিত্যনাথ। আনহাতে তাৰপিছতে দেখা গৈছে মমতা বেনাৰ্জীৰ ৰেটিং পইণ্ট হৈছে 63 পইণ্টেৰে তৃতীয় স্থানত আছে মমতা বেনাৰ্জী। আৰু যি সমীক্ষা, সেই সমীক্ষাৰ ফলাফল অনুযায়ী জানিব পৰা গ'ল মমতা বেনাৰ্জী আদিত্যনাথক চেৰ পেলাই এতিয়া শীৰ্ষত থাকিল। প্ৰথম স্থান দখল কৰিল ৰাজ্যৰ মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই। অসমৰ বাবে অতিকৈ ভাল খবৰ, কিয়নো এইখন অসমৰে ৰাজ্যৰ, এইখন ৰাজ্যৰে মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই দেশৰ আটাইতকৈ জনপ্ৰিয় মুখ্যমন্ত্ৰী হিচাপে খিতাপ লাভ কৰে। ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই দেশৰ আটাইতকৈ জনপ্ৰিয় মুখ্যমন্ত্ৰী হিচাপে অৰ্মেক্স মিডিয়াৰ যি সমীক্ষা, সেই সমীক্ষাত নিজৰ স্থান দখল কৰিবলৈ সক্ষম হয়। আৰু 70% আটাইকেইজন মুখ্যমন্ত্ৰীক চেৰ পেলাই দেশৰ আটাইতকৈ জনপ্ৰিয় মুখ্যমন্ত্ৰী হিচাপে স্থান দখল কৰিবলৈ সক্ষম হ'ল ৰাজ্যৰ মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মা। এই মুহূৰ্তৰ এটা বিশেষ খবৰ হ'ব অসমবাসীৰ বাবে ভাল খবৰ, যে ৰাজ্যৰ মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই দেশৰ আটাইতকৈ জনপ্ৰিয় মুখ্যমন্ত্ৰী হিচাপে দেশৰ আটাইকেইজন মুখ্যমন্ত্ৰীক চেৰ পেলাই শীৰ্ষত প্ৰথম স্থান 70% পইণ্টেৰে প্ৰথম স্থান দখল কৰিল ৰাজ্যৰ মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মা।